এই পৃথিৱীত কোনো ইমান ব্যস্ত নাথাকে। আচলতে সকলো গুৰুত্বৰ ওপৰত নিৰ্ভৰ কৰে। গতিকে গুৰুত্ব সেইজনক দিয়ক যিয়ে আপোনাক দিছে। সম্পৰ্ক এটা জীয়াই ৰখাৰ স্বাৰ্থত ভুল নকৰাকৈ ক্ষমা বিচৰাটো একো ভুল কথা নহয়। নীৰৱ হৈ নিজৰ কাম কৰি যাওক। আপোনাৰ সফলতাই হুলস্থুল লগাই দিব। আপোনাৰ দিনটোৰ ৰুটিনখনতে আপোনাৰ ভৱিষ্যত লুকাই আছে। তোমাৰ হাঁহি থকা মুখখনিৰ মাজত যদি কোনোবাই সুখ বিচাৰি পাইছে, তেন্তে তুমি বহুত ভাগ্যৱান। নহ'লে আজিৰ ব্যস্ততাৰ মাজতো আনৰ মুখত হাঁহি বিচৰা মানুহ ক'তনো পোৱা যায়। পৃথিৱীৰ সকলোৱে আপোনাৰ লগত বেইমানি কৰিলেও আপোনাৰ পৰিশ্ৰম আৰু যোগ্যতাই কেতিয়াও বেইমানি নকৰে। কিছুমান বস্তু নিজৰ কৰি ল'ব নোৱাৰি আৰু তেনেকৈয়ে ভাল লাগে। নিজৰ কৰিবলৈ গ'লে আউলহে লাগে। সেয়া একপক্ষীয়া প্ৰেমো হ'ব পাৰে। সলনি হৈছা কিমানটো, যিমানটো সলনি হ'লে মোক অৱহেলাই চুব নোৱাৰে। যিজন মানুহে ৰাতি এন্ধাৰত চকু পানী টুকে, সেই মানুহজনেই মনৰ সকলো দুখ লুকুৱাই দিনত চবৰে লগত হাঁহি মুখে চলে। বিশ্বাস থাকিলে ভালপোৱা টিকে আৰু অধিকাৰ থাকিলে সম্পৰ্ক টিকে। জখম শুকাই গ'লেও তাৰ দাগ ৰৈ যায়। আঘাত পাহৰি গ'লেও আঘাতকাৰীক পাহৰি যোৱা ভুল। আমি যাক চকু বন্ধ কৰি বিশ্বাস কৰোঁ, সিহঁতে আমাক চকুৰ পানী আঙুলিৰে মুচিব লাগে বুলি বুজাই দিয়ে যে চকু বন্ধ কৰি যাকে তাকে বিশ্বাস কৰিব নালাগে। বোজা আৰু মন এনেকুৱা কাৰোবাৰ ওচৰত খালী কৰক, যাৰ ওচৰত দুয়োটাই সুৰক্ষিত থাকে। মই ঘৃণা কৰোঁ সিহঁতক যিয়ে নিজৰ ভালৰ কাৰণে আনৰ মুখৰ হাঁহি কাঢ়ি লৈ দ্বিতীয়বাৰ চিন্তাও নকৰে। মন খুলি কথাবোৰ কোৱাৰ আগত এবাৰ ভাবি চাবা, কথাবিলাক যিজনক কৈছা সেইজনে কি আচলতে এই কথাবিলাকৰ মৰ্যাদা ৰাখিব? যিজন মানুহে অলপ আনন্দতে বহুত বেছি সুখী হয়, সেইজনে কিন্তু অলপ আঘাততে বহুত বেছি কষ্ট পায়। আনন্দ পোৱা ক্ষমতা যাৰ যিমান বেছি, কষ্ট পোৱাৰ ক্ষমতা তাৰ সিমানেই বেছি। কাক বিশ্বাস কৰিবা? চবতকৈ বিশ্বাসযোগ্য মানুহজনেও কচম খাই মিছা কথা কৈ যায়। জীৱনৰ চলাৰ পথত এবাৰ পিছপিনে ঘূৰি অতীতত কৰা ভুলবিলাক চাই ল'বা, যাতে অহা দিনত সেই একে ভুলে আকৌ নহয়। কোনো কাৰণ নোহোৱাকৈতো আৰু মনৰ পৰাই কোনেও ওলাই নাযায়। অৱশ্যে কিবা কাৰণ থাকে। জাষ্ট ভদ্ৰতাৰ খাতিৰত মই কিছুমান মানুহৰ লগত কথা কওঁ বা যোগাযোগ ৰাখিছোঁ। সেইবিলাক মানুহে হয়তো নাজানে, সিহঁতৰ আচৰণ কথা বতৰা ব্যৱহাৰৰ কাৰণে মোৰ মনৰ পৰাই কেতিয়াবাই ওলাই গৈছে। কিছুমান মানুহে আঘাতৰ সলনি আঘাত কৰিব নোৱাৰে। মনৰ দুখত সিহঁতৰ জীৱনৰ পৰাই দূৰত্ব বজাই আঁতৰি থাকে।